হেল্ল' গাইছ ৰ'দ কেনে ৰ'দ চ'দ বাদ দিয়ক আজি হৈছে আমেতিৰ সুত আৰু আমুতিৰ সুত বুলি কোৱাৰ লগে লগে আমাৰ গাঁৱত এটাই পৰিৱেশ কঁঠাল কঁঠাল মানে কঁঠাল এই গৰমত কঁঠাল খোৱা মজাটো বহুত বেলেগ আৰু বেলেগ মানে কোনেও নাখায় বাৰু তথাপি আজি মই খাম ময়ো নাখাওঁ বেলেগে খাব আৰু কঁঠাল খাবৰ কাৰণে তৈয়াৰী হৈ আছে মানে ফাৰ্ষ্ট ইটিং চেলেঞ্জ কঁঠালৰ আৰু ৱাও সৈন্য বাহিনী পুৰা ফিটিং হৈ আছে চাওক ঐ বা এয়া ৰেডি হৈ আছে আমাৰ ৰামু ভাই অখিল ভাই বাবু জোন আৰু এইটো হৈছে দিগন্ত ফুল মালিচত আছে তো আমি চাম আজি ফুল ইটিং চেলেঞ্জ ফাৰ্ষ্ট ইটিং চেলেঞ্জ বাহ এনাৰ্জি কথা আছে পিছত খাবা তো গাইজ ইহঁতে কঁঠাল খাবা ফুল ৰেডি আৰু মোৰ ফালৰ পৰা ইহঁতক আৰু এটা স্পেয়াৰত মেংগো ফ্লেভাৰ দি দিছোঁ আৰু ইফালে আছে কেক চেক আছে পুৰা ঐ এইগিলা খাবি দেই ঐ এইগিলা খাই ল'বি নললে হা বঢ়িয়া বেষ্ট অফ লাক তো গাইজ ৰেডি 1 2 3 Best of luck, best of luck. Best of luck. Best of luck. Pass. লাহে গলত বুঝবো বঢ়িয়া বেছি আহা গুটি হিচাপ কৰিম দেই ঐ গুটি হিচাপ কৰিম এটা কোনে কেইটা খাব পাৰা গুটি হিচাপ কৰিম দাদা জলদি কৰ ফাষ্ট আঠা আছে নেকি এৰা হা বহুত এটা ক'ৰ পৰা আনিছিলি কঁঠালটো দা মাৰ কেক চেক আছে মাৰিলো লও দা গলত বুঝছি দা ফাস্ট বঢ়িয়া ইয়াৰ ভাল আছে বঢ়িয়া বেষ্ট অফ লাক ভৱিষ্যত আছে তোৰ তই সেইটোহে দেখোন বেছিকৈ খাইছা কঁঠাল খা Quick! Bঢ়িয়া হাৰমান চুই ভাই নাংগে hey assistant মালিশ এই পুরস্কার আছে খা তুই কি বলবো তো Quick! কি হল assistant কি হৈছে হা মালিশ কোন সিনা কি হইলে কোন সিনা বঢ়িয়া ৰিলেক্স
তো গাইছ ফাইনেলি উইনাৰ ফুল এটা কঁঠাল চেছ কৰি দিছে সাংঘাতিক মালিক ইঞ্জিন ঠিকে আছে বঢ়িয়া আৰু এটা লাগাহে আছিল কি আৰু এটা লাগাহে আছিল এটা কঁঠাল খাইছে এই গৰমত হা চেছ চাওক গাইছ এইপা কঁঠালৰ গুটি কি আচৰিত বাপ বাপ এইপা কঁঠালৰ গুটি কিমান খাইছে হে ভাই ৰাম ৰাম 200 মান কৈ চাওঁ এক ছেকেণ্ড এইটো খাই লো আঠা এষ্টান আঠা উখা কি কৰো এতিয়া হাত মেল হ'ব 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 বঢ়িয়া ঠিকে আছে হাতত চা আঠা ক্লিয়াৰ এই এচিষ্টেণ্ট মিঠাতেল হাত মেল বঢ়িয়া এই সেয়া দি হাতত দি আমাৰ ঠালাই আঠা খালাই বন লাগি দিছি আর তো গাইছ ফাইনেলি ই উইনাৰ হৈ গৈছে ইয়াক এটা পুৰস্কাৰ দিম পুৰস্কাৰ বেলেগ একো নাই এইটো আৰু এটাকে ইয়ে খাব লৈ ভাই নেক্সট কি কৰবি জীৱনত এনেকুৱা চেলেঞ্জ কেতিয়াও নকৰোঁ মই আৰু জীৱনত এনেকুৱা চেলেঞ্জ কেতিয়াও নকৰোঁ মই কিয়া উঠে দে উঠ অলপ ৰেষ্ট ল মিঠাতেল আছে হ হাত চাত মুচি ল বঢ়িয়াকে তো গাইছ ফাইনেলি আজি চালো কঁঠাল এটা কঁঠাল একেলাই খাব পাৰি নে নৰি এটা কঁঠাল একেলাই খাব পাৰি কিছুমানে নৰব পাৰে ইঞ্জিন যাৰ বেয়া কিন্তু এটা কঁঠাল একেলাই খাব পাৰি চাওক আপোনালোকে ডাইৰেক্ট দেখাই পাইছি ক্লিয়াৰ কৰি দিছি পুৰা মাল আৰু এইটো ই পাৰা নাই ইয়াৰ ইঞ্জিন বেয়া তো গাইছ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে ক'ব আপোনালোকে যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ চব মাৰি দিয়ক ধাপ ধুপ এইবিলাক চব ফ্ৰী হৈ আছে তো আজিলৈ বাই বাই